Hello everyone, মই ৰশ্মি আশা কৰোঁ সকলো ভালে আছে। আজি ডেইলিৰ ব্লগটো আৰম্ভ কৰিম বুলি ভাবিছোঁ। এখন খানা ৰেডি কৰি আছোঁ। চামুচ চাটো লৈছোঁ। অকণমান নিমখ দিছোঁ। তাৰপিছত পানী দি পেলাই আটাইখিনি মিলাই ল'ম। ইয়াত লৈছোঁ মগু গাজি কৰি লৈছোঁ, তাৰপিছত লৈছোঁ ৰঙা বুটটো আৰু অলপ নেমু চেপি দিছোঁ আৰু আদা ইয়াত দি দিছোঁ, সোনকালে হজম হ'ব বস্তু মানে। আৰু ইয়াত লৈছোঁ বাদাম, ৰাতি তিয়াই থৈছিলোঁ, এতিয়া বাকলিটো ওলাই লৈছোঁ। এইটো চাহটো এটা চেক বনাই লৈছোঁ। তেল মাৰি লওঁ। ভাতটো বহাই দিলোঁ, ভাজিখিনি বনাই আছোঁ, দালিখিনি অলপ কাঢ়ি থৈ দিলোঁ। এতিয়া মই স্কোৱাছৰ ভাজিটো বনাই লওঁ। ভাজিৰ কাৰণে স্কোৱাছ, আলু, এফাল বিলাহী, এটা সৰু চাইজৰ পিঁয়াজ আৰু নহৰু। এতিয়া মই অকণমান তেল দি দিছোঁ, বেছি নাই দিয়া। তাতে এটা কেঁচা জলকীয়া দি দিছোঁ। ইয়াতে মই অকণমান পাঁচফোৰণ দি দিছোঁ। তাতে মই পিঁয়াজখিনি দি দিম এতিয়া। মই এতিয়া কাটি থোৱা চব্জিখিনি দি দিওঁ। হালধি দি দিছোঁ। ইয়াতে মই এতিয়া কাটি থোৱা নহৰু অকণ দি দিছোঁ আৰু বিলাহীকণো দি দিলোঁ। এইখিনি দিয়াৰ পিছত মই অকণমান নিমখ দি দিলোঁ। ভালকৈ লৰাই ঢাকনা মাৰি থৈ দিওঁ। ভাজি হৈ গ'ল। এতিয়া চালাডৰ কাৰণে এটা ডাঙৰ চাইজৰ বিলাহী, এটা সৰু চাইজৰ পিঁয়াজ আৰু এটা তিয়ঁহ। আটাইখিনি মই বাকলিটো গুচাই ল'ম। আটাইবোৰে বাকলিটো গুচাই ল'ম। তাৰপিছতে মই বিলাহীটো কাটি লৈছোঁ।
এতিয়া মই আটাখিনি কাটি ল'ম আৰু কাটি পেলাই ক'লা নিমখত সানি ল'ম। ক'লা নিমখ দিম। মই ভাত খাব আহিছোঁ, গৈ আছোঁ, মই আকৌ যাম। তোমালোকে বহিব লাগিব অলপ। মই ৰাতি দালিয়াৰ খিচিৰি বনাম এতিয়া। প্ৰায় আমি দালিয়াই খাওঁ ৰাতি, ভাত এবাৰেই খাব চেষ্টা কৰোঁ। এই চামুচেৰে মই 4 চামুচ দালিয়া দিছোঁ। এই 4 চামুচ মই দালিয়া লৈছোঁ আৰু 4 চামুচ মই মগু আৰু মচুৰ দালি মই তিয়াই ৰাখিছিলোঁ। এতিয়া ধুই লওঁ। দালিয়াৰ কাৰণে এটা মই ডাঙৰ চাইজৰ আলু, এটা সৰু চাইজৰ পিঁয়াজ, এটা জলকীয়া আৰু এয়া গোটা জিৰা লৈ লৈছোঁ আৰু মই এই সকলোখিনি ঘিউৰে ভাজিম। কেৰাহীটো গৰম হ'বলৈ দি মই এখন চামুচেৰে এচামুচ ঘিউ দি পেলাই মই এই দালিয়াখিনি অলপ ৰঙচুৱা হোৱালৈকে ভাজি লওঁ। বহুত বেছি ৰঙচুৱা হ'ব নালাগে, হালকা ব্ৰাউন টাইপৰ হ'লেই আমি সিমানটো জোখতেই ৰখাই দিম। এতিয়া মই কেৰাহীটো গৰম হ'ব দিছোঁ, তাত 1 চামুচ ঘিউ দি দিম। 1 চামুচ ঘিউ দি দিছোঁ। জুইটো একদম কমাই ল'ব দেই। এইখিনি গৰম হোৱাত মই গোটা জিৰাখিনি দি দিছোঁ আৰু কেঁচা জলকীয়াটো পিঁয়াজটো দি দিছোঁ। এতিয়া মই দালিখিনি দি দিম। ভাজি পেলাই অকণমান ভাজি লৈছোঁ। ভাজি পেলাই মই এতিয়া হালধি অকণমান দি দিম। অনুসৰি অকণমান নিমখ দি দিছোঁ। এইখিনি ভাজি হৈ যোৱাৰ পিছত মই কুকাৰত এইখিনি বাকি ল'ম। মই আটাইখিনি কুকাৰত এতিয়া দি ল'ম। সেই একেটা কেৰাহীতে মই এচামুচ ঘিউ দিছোঁ আৰু দালিয়াখিনি অলপ ৰঙচুৱাকৈ ভাজি ল'ম। এইখিনি ভাজি হৈ গ'ল। এতিয়া মই কুকাৰত দি ল'ম। মিলাই ল'ম। মিলাই পেলাই মই সোৱাদ অনুসৰি নিমখ আৰু পানী দি দিম। মই আলুটো দি দিছোঁ সোৱাদ অনুসৰি আৰু অকণমান নিমখ। এতিয়া মই পানী দি দিম। ইমানটো জোখত অকণমান সৰহকৈ পানী দি দিছোঁ। এতিয়া মই ইয়াত 5টা হুইচেল মৰাই ল'ম। পালটো হুইচেল মৰালৈকে মই গাখীৰখিনি গৰম কৰি লৈছোঁ আৰু বাচনখিনিও ধুই লওঁ। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব।